চক আমি আজি খুব সৌভাগ্যবান যে আমি অসম ক্রিকেট সন্থাই আজি 1948ৰ পৰা চলি আছে আজি প্ৰায় 70-75 বছৰ হলহি কিন্তু আমাৰ যিখিনি সময়ত প্ৰথম আৰম্ভ হৈছিল ইন দ্য 40s লেট 40s স্বাধীনতাৰ ঠিক সময়তে অসম ক্রিকেট সন্থাটো এস্টাবলিশ হৈছিল আৰু সেইখিনি সময়ত অসমে প্ৰথম ৰঞ্জী ট্ৰফি খেলিছিলে সেই অসম দলত প্ৰথম ৰঞ্জী ট্ৰফি খেলাৰ সময়ত যি এজন খেলুৱৈ আজিও জীৱিত আছে তেখেত নব কমল ভূঞা তেখেত মুম্বাইত থাকে তেখেতৰ আজিৰ বয়স হৈছে 95 বছৰ তেখেতক আমি আজি যোৱা বছৰৰ পৰা কণ্টেক্ট কৰি পেলাই তেখেতলৈ আমি বোম্বেত গৈ আলোচনা কৰিছিলোঁ তেখেতক আমি নিমন্ত্ৰণ কৰিছিলোঁ আৰু আজি তেখেত আহি পেলাই আমাৰ লগত তেওঁ পুৰণা কথাবোৰ তেওঁ আমাৰ লগত শ্বেয়াৰ কৰিলে আমি বহুত কথা জানিব পাৰিলোঁ অসম ক্ৰিকেট সন্থাই কেনেকৈ এষ্টাব্লিছ হৈছিলে কেনেকৈ ফাৰ্ষ্ট ৰঞ্জী ট্ৰফি খেলিছিলে গেৰিছন গ্ৰাউণ্ড শ্বিলঙত তাৰপিছত ছেকেণ্ড মেটচখন যোৰহাটৰ খেলমাটিত কেনেকৈ খেলিছিলে এই সমস্ত কথাবোৰ আমি সকলো ক্ৰীড়ামুদী ৰাইজ ক্ৰিকেটাৰ্ছ জাৰ্ণেলিষ্ট আৰু সকলোৱে আজি তেওঁৰ মুখৰ পৰা শুনিব পাই যথেষ্ট আনন্দিত হৈছোঁ আৰু এনেকুৱা ধৰণৰ মুহূৰ্ত যাতে কোৱা পাম নে নাপাম আমি নাজানো আৰু তাৰ লগতে বাদল ঠাকুৰ ডাঙৰীয়া তেখেতৰ আজি 91 বছৰ তেখেতেও তেওঁৰ লেট 50s বা 60s সময়ত যিখিনি অসম ক্ৰিকেট সন্থাৰ কাৰ্যসূচী আছিলে বা খেলাৰ পৰিৱেশ আছিলে সেই সকলো কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলে এনেকুৱা ধৰণৰ স্মৃতি ৰোমন্থন হৈ থাকিলে আমি অনুপ্ৰাণিতও হ'ম আৰু আগবাঢ়ি যোৱাত আৰু সহায় হ'ব আন এটা আপডেট জানিবলৈ বিচাৰিছোঁ যিহেতু ৱৰ্ল্ড কাপ আহি আছে ক্ৰিকেট ৱৰ্ল্ড কাপ গতিকে ভেনুৰ ইতিমধ্যে চৰ্চা চলি আছে আমি অসমবাসী আশা কৰিব পাৰোঁ নেকি যে গুৱাহাটীত হ'বলৈ গৈ আছে নিশ্চিত আপোনালোকে কিছুদিন বাট চাওক এইটো BCCIৰ ফালৰ পৰা ফৰ্মেল এনাউন্সমেণ্ট হ'ব আজিৰ তাৰিখত অসম ক্ৰিকেট সন্থা বা আমি কোনো আজি কোৱাৰ এই বিষয়ে কোৱাৰ কোনো কৰ্তৃত্বও নাই আৰু এই বিষয়ে এতিয়ালৈকে পূৰা ফাইনেল হোৱা নাই আপোনালোকে অতি সোনকালে ৰিগাৰ্ডিং ৱৰ্ল্ড কাপ ভেনুজ এণ্ড ডেটছ সকলো গম পাব চাওক যোৱাকালি অসমৰ মাননীয় মুখ্যমন্ত্ৰী তেখেতৰ টুইটাৰ যোগে এটা নিউজ দিছে যে যিটো পলিগেমিৰ ওপৰত অসম চৰকাৰে চিন্তা চৰ্চা কৰিছে কিবা আইন অনাৰ কাৰণে তাৰ কাৰণে এখন কমিটি গঠন কৰি দিছে সেই কমিটিখনৰ চেয়াৰপাৰ্চন হৈছে অনাৰেবল জাষ্টিছ ৰিটায়াৰ্ড ৰুমি কুমাৰী ফুকন ডাঙৰীয়া তেওঁৰ লগতে মই অসমৰ এডভকেট জেনেৰেল হিচাপে আছোঁ মোৰ লগত আছে নলিন কোহলি ডাঙৰীয়া এডিচনেল এডভকেট জেনেৰেল আৰু নেকিবুৰ জামান চ' এই কমিটিখনক যিটো নিউজ এতিয়ালৈকে আমি পাইছোঁ যে দুমাহৰ ভিতৰত এটা ৰিপৰ্ট দিব লাগিব ৱেডাৰ ইট ইজ পচিবল অৰ নট চ' আমি নিশ্চয় টাৰ্মছ অফ ৰেফাৰেঞ্চ আমাৰ নটিফিকেশ্যনত আহিব তাৰপিছত আমি আলোচনাত বিলোচনা কৰি আমি মিটিং কৰি পেলাই এই সম্পৰ্কত যিখিনি কৰিব লগা থাকে আমি সময়মতে কৰিম